নমস্কার মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি চলিউচন আৰু ৰিচাৰ্চ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম সূৰ্য মংগলৰ জ্যোতি সূৰ্য মংগলৰ জ্যোতিৰ ওপৰত কুণ্ডলীয় ফলত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলায় চব সূৰ্য আৰু মংগলে বতৰ যেতিয়া কুণ্ডলীখনত জ্যোতি পৰিব ফলে মনত থাকিব কেন্দ্ৰত বা নৱম ঘৰত বৰ বিশেষ এটা ভাল প্ৰভাৱ সূৰ্য মংগলে নিদিয়ে বাকীবোৰ জেগাত কেন্দ্ৰ আৰু নৱম ঘৰৰ বাহিৰে বাকীবোৰত সূৰ্য মংগলৰ জ্যোতিৰ বৰ নিগেটিভ প্ৰভাৱটো আমি দেখা নাপাওঁ সদায় মনত ৰাখিব যদি কেন্দ্ৰত যদি সূৰ্য মংগলৰ জ্যোতি আহে অকণমান নিগেটিভিটি জাতক বা জাতিকাই পায় কাৰণ কিয় কেন্দ্ৰটো হ'ল বিষ্ণু স্থান ঠিক আছে আৰু সূৰ্য আৰু মংগল দুটাই নৈসৰ্গিকভাৱে এগ্ৰেছিভ প্লেনেট হয় সেইকাৰণে তেওঁলোকে আৰু যিহেতু মানুহৰ আপুনি জাতক বা জাতিকাৰ কেন্দ্ৰবোৰ ইম্পৰ্টেণ্ট হয় আৰু নৱম ঘৰ ধৰ্ম কৰ্ম বিদেশ যাত্ৰা আদিৰ কাৰণে নৱম ঘৰটো খুব দৰকাৰী হয় তাত দুটা এগ্ৰেছিভ প্লেনেটে কি কৰে বহুতখিনি নিগেটিভিটি জাতক বা জাতিকাৰ কুণ্ডলীত আনি দিয়ে তাকে আলোচনা কৰোঁ আহক সূৰ্য মংগলৰ জ্যোতি যদি লগ্নতে হয় মানে ফাৰ্ষ্ট হাউচত যদি কোনো জাতকৰ জাতিকে লগ্নতে যদি সূৰ্য মংগলৰ জ্যোতি হয় তেনেহ'লে তেনে জাতক বোল্ড ষ্ট্ৰং পাৰ্চনেলিটি হয় ষ্ট্ৰং হয় যিকোনো কাম কৰিব তেওঁলোকে ভয় নকৰে এনাৰ্জেটিক হয় তেওঁলোক বহুত এনাৰ্জেটিক ঠিক আছে আৰু তেওঁলোক বহুত আকৰ্ষণযুক্ত হয় কিন্তু তাত নিগেটিভিটি ক'ত আহে তেওঁলোক অলপ অসাধু প্ৰকৃতিৰ হয় বাই নেচাৰ এগ্ৰেছিভ নেচাৰ থাকে নিৰ্দয়ী স্বভাৱৰ হয় সেইকাৰণে লগ্নত বৰ বিশেষ এটা প্ৰভাৱ ভাল নকৰে যদিও আকৰ্ষণ ব্যক্তিত্বৰ হয় ষ্ট্ৰং হয় এনাৰ্জেটিক হয় কিন্তু তেওঁ স্বভাৱগত অসাধু আৰু এগ্ৰেছিভ নেচাৰ হোৱাৰ কাৰণে বহুত হ'বলগীয়া কামবিলাক তেওঁলোকৰ কাৰণে প্ৰব্লেমেটিক হৈ পৰে আহক এইবাৰ যাব ফ'ৰ্থ হাউচত মানে কেন্দ্ৰত ছেকেণ্ড কেন্দ্ৰত তেওঁলোকৰ কি হয় বন্ধুবৰ্গ বহুত কম হয় যদি সূৰ্য মংগল একেলগে থাকে কাৰণ কিয় দুটা এগ্ৰেছিভ প্লেনেট বন্ধুবৰ্গৰ মাজতো এগ্ৰেছন দেখায় সেইকাৰণে বন্ধুবৰ্গ বহুত কম ধন সম্পদৰ কাৰণে ভাল ধন সম্পদ যথেষ্টখিনি থাকে কিন্তু তেওঁলোক বহুত দুখী স্বভাৱৰ হয় দুখ মানে কি বেছি লাগাতকৈ বেছি চিন্তা হয় চিন্তা কৰে সেইকাৰণে দুখত থাকিবলগীয়া হয় নিষ্ঠাৱান তেওঁলোক একেবাৰে নহয় কাৰো প্ৰতি নিষ্ঠাৱান নহয় নিজে যি ভাল দেখে তাকে কৰে সেইটো কাৰণে বহুতৰ কাৰণে তেওঁলোক অসহ্যৰ পাত্ৰ হৈ পৰে ফ'ৰ্থ হাউচতো সূৰ্য মংগলৰ জ্যোতি বৰ এটা বিশেষ প্ৰভাৱ জাতক বা জাতিকাক নিদিয়ে সপ্তম ঘৰত যদি এই সূৰ্য আৰু মংগলৰ জ্যোতি হয় তেওঁলোকৰ পত্নীৰ লগত বিচ্ছেদ হয় বিদেশত থাকিবলগীয়া হয় ঘৰৰ পৰা দূৰত থাকিবলগীয়া হয় বিশেষ বিদেশ ভ্ৰমণ কৰে ঘৰৰ পৰিয়ালৰ পৰা দূৰত থাকিবলগীয়া হয় সেইকাৰণে সপ্তম ঘৰতো ইয়াক এটা বিশেষ প্ৰভাৱী বুলি ধৰা হয় যিহেতু সেই সুখটো তেওঁলোকে সূৰ্য মংগলে নিদিয়ে সপ্তম ঘৰত সেইটো কাৰণে বৰ প্ৰভাৱী নহয় দশম ঘৰত স্বৰ্গৰ তেওঁলোক চৰকাৰী বিনা দ্বিধাই গম পাব যে যদি দশম ঘৰত সূৰ্য মংগলৰ জ্যোতি থাকে তাত চৰকাৰী কৰ্মচাৰী হয় মানে ৰজাৰ প্ৰিয় পাত্ৰ হয় আজিকালিতো ৰজা নাই আজিকালি চৰকাৰ সেইকাৰণে চৰকাৰী কৰ্মচাৰী হোৱা দেখা পোৱা যায় কিন্তু তেওঁলোকে কৰ্ম যদি কৰে কৰ্মত কিন্তু বৰ শুভ ফল নাপায় কৰ্মটো বদনাম হোৱাৰ চান্সেছ বহুত বেছি থাকে আৰু তেওঁলোক লাগাতকৈ বেছি চিন্তা কৰে সৰু কথা এটা চিন্তা নকৰিলে হয় বেছি চিন্তা কৰে আৰু চিন্তা কৰাৰ কাৰণে তেওঁলোকৰ দশম ঘৰৰ যিখিনি প্ৰাপ্য আছে সেইখিনিৰ পৰা বঞ্চিত হ'বলগীয়া হয় তাৰপৰা জানো নৱম ঘৰত নৱম ঘৰত কি হয় তেওঁলোকৰ কাজিয়া কৰা প্ৰবৃত্তি থাকে এগ্ৰেছিভ নেচাৰৰ হয় ঠিক আছে তেওঁলোক কিন্তু বুদ্ধিয়ক হয় ৰজাৰ প্ৰিয় পাত্ৰ হয় খালি নিগেটিভিটি ক'ত যে তেওঁলোকে কাজিয়া প্ৰৱণতাটো বহুত বেছি এগ্ৰেছিভ নেচাৰ বহুত এগ্ৰেছিভ নেচাৰ হয় তেওঁলোকৰ আৰু মনত ৰাখিব যেতিয়া সূৰ্য মংগলৰ জ্যোতি হয় মানুহজন পিত্ত প্ৰকৃতিৰ হয় অকণমান এনেই বইল হৈ থাকে এনেই গৰম হৈ থাকে সূৰ্য মংগলৰ জ্যোতি কিন্তু অন্য আৰু কিছুমান টেক্সট বুক আছে যিবিলাক টেক্সট বুকত কি কৰিছে যে দশম ঘৰত যদি
সূর্য আর মঙ্গল থাকে তেওঁলোকৰ বাই নেচাৰটো এগ্ৰেসিভ হয় ঠিক আছে আৰু ডিষ্ট্ৰাক্টিভ হয় কিন্তু এটা বস্তু ভাল হয় কি দশম ঘৰত মঙ্গল আৰু সূৰ্য দেৱতা ডাইৰেকশ্যনেল ষ্ট্ৰেংথ পায় মানে দিক বল প্ৰাপ্ত হয় সেইকাৰণে তাতে তেওঁলোকৰ কিছু ভাল প্ৰফিটটো আহে ডাইৰেকশ্যনেল ষ্ট্ৰেংথ পোৱাৰ কাৰণে আৰু তেওঁলোকৰ যিবিলাক প্ৰভাৱ থাকে ঠিক আছে কেন্দ্ৰটো এনে ভাল ৰিজাল্ট দিয়ে কিন্তু দশম স্থানত বাকী এটা কেন্দ্ৰৰ তুলনাত অলপমান ভাল প্ৰভাৱ পোৱা দেখা পোৱা যায় কিছুমান টেক্সৰ মতে ঠিক আছে কিন্তু এইটো কথা সত্য যে কেন্দ্ৰত বা নৱম ঘৰত মংগল আৰু যেতিয়া সূৰ্য দেৱতাৰ জ্যোতি থাকে অকণমান কুণ্ডলীখনৰ কাৰণে বা জাতক জাতিকাৰ কাৰণে বৰ এটা বিশেষ ভাল প্ৰভাৱ নিদিয়ে যিবিলাক কিতাপ আপুনি উঠাই নলয় দিয়ক চাৰাৱলীয়ে হওক ফলদীপিকাই হওক জাতক বৰণীয় হওক বৃহৎ জাতকেই হওক মাঞ্চলীয়ে হওক সকলোতে এই বস্তুবিলাক আমি দেখা পাইছোঁ আৰু বহুত কুণ্ডলীত এপ্লাই কৰিছিলোঁ কথাটো 100% প্ৰতিফলিত হয় যে সূৰ্য মংগলৰ জ্যোতিয়ে কেন্দ্ৰত বিশেষকৈ বৰ বিশেষ প্ৰভাৱ নিদিয়ে কিন্তু বাকীবোৰ ঘৰত আকৌ ইমান নিগেটিভ প্ৰভাৱো নিদিয়ে সেইকাৰণে আপোনালোকে যেতিয়া প্ৰেডিক্ট কৰিব তেতিয়া এই সূৰ্য মংগলৰ জ্যোতিটোৰ ওপৰত বিশেষ খেয়াল দিয়া দৰকাৰ আশা কৰোঁ এনে সৰু সৰু ভিডিঅ'ৰ পৰা আপোনালোকে অলপ হ'লেও জ্যোতিষশাস্ত্ৰৰ ওপৰত নলেজ পাব এই সূৰ্য চিৰিজটো আমি কমপ্লিটলি কৰিম যেনে কমেণ্ট কৰিছে যে সূৰ্য পোহৰৰ বিষয়ে আমি কৰিব লাগে নিশ্চয়কৈ অহা ভিডিঅ'ত সূৰ্য আৰু পোহৰৰ বিষয়েও কৰিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব